রঘুবেন্দ্র হত্যাকাণ্ডৰ বহুখিনি তথ্য পোহৰলৈ আহিছে আৰু আটাইতকৈ ডাঙৰ কথা যে এতিয়া সেই হত্যাকাৰীয়ে কিন্তু কথাখিনি স্বীকাৰ কৰিছে কেনে ধৰণে হত্যা কৰিছিল কাৰণ কি বুলি কৈছে কি কাৰণে আসলতে ইমান এটা জঘন্য কাণ্ড তেওঁলোকে সংঘটিত কৰিলে আৰক্ষী কি কৈছে বিষয়টো সন্দৰ্ভত বিজয় সাউক এঞ্জেলা এই যিটো ঘটনা সংঘটিত হ'ল আচলতে যি ধৰণে আৰক্ষীয়ে প্ৰথম পৰ্যায়ত আচলতে গোটেই ঘটনাটোক আৰক্ষীক ক'ৰবাত নহয় ক'ৰবাত আৰক্ষীক বিপথে পৰিচালিত কৰিবলৈ বিচৰা হৈছিল কিন্তু আৰক্ষীৰ যিগৰাকী আয়োগ গোটেই ঘটনাটো তাৰমানে ইনভেষ্টিগেশ্যন কৰিছে অন্তত আচলতে এটা কনক্লুজনত আহি ইতিমধ্যে পৰিছে যদিও আৰক্ষীয়ে তেওঁলোকৰ ইনভেষ্টিগেশ্যনৰ স্বাৰ্থত এতিয়াও আনুষ্ঠানিক কথাখিনি কৰা নাই যদিও আমি যিমানখিনি আৰক্ষীৰ সূত্ৰৰ পৰা যিখিনি খবৰ পাইছোঁ গোটেই ঘটনাটো যিটো সংঘটিত হ'ল পাঁচগৰাকী লোকে মিলি এই যিগৰাকী ব্যৱসায়ী উত্তৰ প্ৰদেশৰ যিগৰাকী ব্যৱসায়ী ৰঘুবেন্দ্ৰ কুমাৰ গুপ্তাক পাঁচগৰাকী লোকে মিলি হত্যা কৰিছিল সেই কথাখিনি প্ৰায় স্পষ্ট হৈছে আৰু যিগৰাকী মূল অভিযুক্ত সেই মূল অভিযুক্তগৰাকী হৈছে ৰাজা দেৱৰয় নামৰ যিগৰাকী যুৱক সেই যুৱকগৰাকী হৈছে এই যিটো হত্যাকাণ্ড এই হত্যাকাণ্ডৰ মূল মাষ্টাৰ মাইণ্ড আৰু এই ৰাজাক আচলতে সহযোগ কৰিছিল নিজৰ মাতৃ আৰু পুত্ৰৰ একেলগে আৰু আন যি দুগৰাকী তেওঁলোকৰ সৈতে থকা যি দুগৰাকী ব্যক্তি তেওঁলোকৰ সেই দুগৰাকী ব্যক্তিৰ নাম এতিয়াও আনুষ্ঠানিক কৰা নাই কিন্তু যিমান দূৰ সম্ভৱ গোটেই পৰিয়ালটো জড়িত হৈ আছিল ৰাজা জড়িত হৈ আছিল ৰাজাৰ মাতৃ জড়িত হৈ আছিল আনহাতে ভগ্নী জড়িত হৈ আছিল বুলি এটা খবৰ আমি ইতিমধ্যে লাভ কৰিছোঁ আনহাতে ৰাজাৰ যিগৰাকী ভিনীয়েক সেই ভিনীয়েকগৰাকীও এই হত্যাকাণ্ডৰ সৈতে জড়িত হৈ আছিল আৰু এগৰাকী লোকৰ নাম ইতিমধ্যে পোহৰলৈ আহিছে যদিও সেই যিগৰাকী লোকৰ নাম এতিয়াও আৰক্ষীয়ে বা আচলতে আনুষ্ঠানিক কৰা নাই আজি হয়তো কিছু সময় পাছতে আৰক্ষী আয়ুক্তৰ তৰফৰ পৰা এখন সংবাদমেল সম্বোধন কৰিব আৰু গোটেই সংবাদমেলখনত কি ধৰণে কি মটিভত আচলতে হত্যা কৰা হ'ল ইয়াৰ আঁৰত আচলতে বেকফুটৰ যিকেইটা কাৰণ সেই কাৰণকেইটা হয়তো পোহৰলৈ আহিব কিন্তু আমি যিমানখিনি ইতিমধ্যে আৰক্ষীৰ গোপন সূত্ৰৰ পৰা যিমানখিনি তথ্য আমি লাভ কৰিছোঁ যে গোটেই ঘটনাটো আচলতে এক প্ৰকাৰ ক'ৰবাত নহয় ক'ৰবাত যি ধৰণে তেওঁলোকৰ অবৈধ দেহ ব্যৱসায় বা যি ধৰণে অকণমান ক'ব পাৰোঁ যে হানিৰ টেপিং টাইপৰ এই ধৰণৰ অকণমান তেওঁলোকৰ ক'ৰবাত এটা গোন্ধ এটা আৰক্ষীয়ে লাভ কৰিছে যে অবৈধ দেহ ব্যৱসায় বিভিন্ন সময়ৰ পৰা ইয়াত হৈ আহিছিলে আৰু তাৰেই কৰুণ পৰিণতিস্বৰূপে এই যিগৰাকী ব্যৱসায়ী সেই ব্যৱসায়ীগৰাকী সেই স্থানলৈকে আহিছিল আৰু সেই ব্যৱসায়ীগৰাকী ক'ৰবাত নহয় ক'ৰবাত ব্লেকমেইলিং যে কৰিব বিচৰা হৈছিল সেই ধৰণৰ কথাও ইতিমধ্যে পোহৰলৈ আহিছে গতিকে এই মুহূৰ্তত গোটেই কথাখিনি আমিও কৈ দিয়াটো সমীচীন নহ'ব কিন্তু এঞ্জেলা এটা কথা প্ৰায় কৈ দিব পৰা হৈছে যে এই ঘটনাটোত যিকেইগৰাকী লোকে ইতিমধ্যে মিলি হত্যা কৰিছে গোটেইকেইগৰাকী লোককে এই মুহূৰ্তত জালুকবাৰী আৰক্ষী থানাত ৰখা হৈছে পৃথকে পৃথকে জেৰা কৰি থকা হৈছে যিগৰাকী ৰাজা নামৰ যিগৰাকী যুৱক সেই যুৱকগৰাকী যে মাষ্টাৰ মাইণ্ড ইতিমধ্যে আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে গ্ৰেপ্তাৰো হৈছে সেইগৰাকী যুৱক ৰাজাৰ যিগৰাকী মাতৃ সেই মাতৃগৰাকীকো গ্ৰেপ্তাৰ কৰা হৈছে গতিকে আন যি তিনিগৰাকী লোক আছে সেই তিনিগৰাকী লোককো হয়তো অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰা হ'ব আৰু তাৰ পাছতে আৰক্ষী আয়ুক্তৰ তৰফৰ পৰা এখন সংবাদমেল সম্বোধন কৰিব কিন্তু প্ৰথমতে মই দৃশ্য অকণমান দেখুৱাই ল'ব বিচাৰিছোঁ এয়া মালিগাঁৱৰ যিটো কামাখ্যা ৰেল ষ্টেচন আছে কামাখ্যা ৰেল ষ্টেচনৰ পৰা মাত্ৰ এয়া হৈছে 100 মিটাৰ দূৰত্বত আৰু 100 মিটাৰ দূৰত্বত এইটো হৈছে ভাড়াঘৰ যিটো ভাড়াঘৰ মই অকণমান সতীৰ্থ মই নৱডেকাক অনুৰোধ জনাইছোঁ এই ভাড়াঘৰটোতেই আছিল এই যিগৰাকী অভিযুক্ত ৰাজা আৰু ৰাজাৰ যিটো পৰিয়াল ইয়াতেই তেওঁলোকে বাস কৰিছিল এই স্থানতেই তেওঁলোক আছিল গতিকে এই স্থানতেই গোটেই ঘটনাটো যে সংঘটিত হৈছে সেই কথাখিনি ইতিমধ্যে এটা আৰক্ষীৰ তৰফৰ পৰা উমান পোৱা গৈছে এই স্থানতে সেই ঘটনাটো সংঘটিত হৈছিল আৰু ইয়াৰ কাষতে থকা যিগৰাকী মহিলা সেই মহিলাগৰাকীয়ে মুখবধিৰ এগৰাকী মহিলা আৰু সেই মুখবধিৰ মহিলাগৰাকীয়ে ইতিমধ্যে আৰক্ষীক প্ৰায় গোটেই কথাখিনি স্পষ্ট কৰিছে কি ধৰণে ঘটনাটো সংঘটিত হৈছিল কি ধৰণে হত্যা কৰা হৈছিল প্ৰায় গোটেইখিনি কথা ইতিমধ্যে কোৱা হৈছে যিহেতু ফৰেনচিকৰ দল কিছু সময় পাছতে হয়তো ইয়াত আহি উপস্থিত হ'ব বা কালিৰ দিনটোতো ফৰেনচিকৰ টীম আহি গৈছিল আৰু গোটেই যিটো এই যিটো স্থান এই স্থানটো এতিয়াও আৰক্ষীৰ যিহেতু নিৰীক্ষণত আছে গতিকে আৰক্ষীয়ে আমাক সেই স্থানলৈ যাব নিদিয়ে কিন্তু এই স্থানতে যে ঘটনাটো সংঘটিত হৈছিল সেই কথাখিনি প্ৰায় ইতিমধ্যে নিশ্চিত হৈছে এই স্থানতেই যিগৰাকী লোক যিগৰাকী ব্যৱসায়ী সেই ব্যৱসায়ীগৰাকীক ইয়াত কৰা হৈছিল আপোনালোকে ইয়াতেই থাকে নেকি আপোনালোকে থাকে ইয়াতে ৰাজাহত ক'ত থাকে যিগৰাকী ৰাজা কোনটো ৰুমত থাকে সেইদিনাখনে কি হৈছিল কিবা গম পাইছিল নে আপোনালোকে ইয়াত কিমানটা পৰিয়াল থাকে গোটেইগিলা ভাড়া আছে বহুত 20টামান হ'ব যিগৰাকী ৰাজা ৰাজাহতৰ কোন কোন থাকে ইয়াত মা ভণ্টি আৰু এই ৰাজা মা ভণ্টি আৰু ৰাজা ৰাজাৰ বোৱাৰী ৰাজাৰ এই ঘৈণীয়েক ৰাজাৰ ঘৈণীয়েক থাকে ৰাজা থাকে ৰাজাৰ মাক থাকে তেওঁলোক চাৰিজন ইয়াত থাকে
আচ্ছা জিগরা কি ইয়াত কথা কব নোৱাৰা কোনোবা ইয়াত থাকে নেকি মানুহ কথা যে কব নোৱাৰে কোনটো ৰুমত থাকে হেইটো ৰুমত কথা কব নোৱাৰা মানুহজনী থাকে তেওঁৰ লগত কোন থাকে লৰা ছোৱালী আছে এটা লৰা এটা ছোৱালী এটা লৰা এটা ছোৱালী অ এটা গিৰাক গিৰিয়া এই যেটো বস্তাত ভৰা যেটো মৃতদেহ দেখিছে আপোনালোকে দেখিছে নে হেইটো নাই আমি দেখা নাই হেইটো সাইডত হে হেইটো হেইটো সাইডত আই হেইটো এই গছটো হেইটো সাইডত ইয়াত কোনোবা মানুহ আহে নেকি ইয়াত কোনোবা মানুহ আহে নেকি আগে পিছে আগে পিছে মানুহ তো আমি আহা দেখা নাই আপোনালোকে এদিনো দেখা নাই কোনো মানুহ দেখাই নাই না আমাৰ যেটো ভাড়াত দিয়া কেইটাৰ মানুহ কোনোবা আলহী আহে কিবা আহে ইমান ধ্যান আলহী মাজে মাজে আহে বেলেগ মানুহ দেখা নাই নাই এনে কিমানটা ইয়াত পৰিয়াল থাকে কিমানটা পৰিয়াল ভাড়া আছে ইয়াত গণ্ডগোল ৰাজাহতৰ ঘৰখনৰ কথা কওকচোন কেনেকুৱা তেওঁলোক কেনেকুৱা আপোনালোকৰ মাত কথা হয়নে আপোনালোকৰ লগত সবৰ লগত ভালকে থাকে আমি বিশ্বাসেই কৰা নাই যে এনেকুৱা যে হৈ আছে আপোনালোকে এতিয়া গম পাইছেনে পুলিচ অহাৰ লগে লগে কথাবিলাক গম পাইছেনে কি গম পাইছে পুলিচে কি কৈছে এতিয়া আমাকতো একো কোৱা নাই চিধা আহিছে ঘৰটো চাইছে আমাৰো চাইছে সবৰে চাইছে সবৰে চাইছে আচ্ছা পুলিচে একো সোধা নাই আপোনালোকক এতিয়া নাই ইয়াত সুধিছে এনে এনে আলহী আহে নেকি যেনেকৈ আপোনালোকে সুধিছে সেনেকৈ পুলিচে পুলিচেও তেনেকৈ সুধিছে আপোনালোকক অঁ ৰাজাহঁতৰ ৰাজা কি কৰে গম পাইনে ৰাজাই হাজিৰা কৰে হাজিৰা কৰে ৰাজা আপোনালোকে কথাবিলাক সুধিছে পুলিচ অহাৰ পাছত গম পাইছে হোৱা বুলি ঠিক আছে আপুনি নিশ্চয় পাপৰি কথাকেইটি শুনিছে যে এই যিটো স্থান আছে এই স্থানত আমি আহি উপস্থিত হৈছোঁ আৰু এইটোৱেই হৈছে যিগৰাকী মূল অভিযুক্ত ৰাজা দেৱৰয়ৰ এয়া হৈছে বাসগৃহ আৰু এই ঘৰটোতেই গোটেই যিটো ঘটনা সেই ঘটনা সংঘটিত হৈছিল আৰু আৰক্ষীৰ লোকসকলো ইয়াত তেওঁলোক আছে তেওঁলোক যাবলৈ দিয়া হোৱা নাই আৰু এই যিটো ঘৰত ইতিমধ্যে তলা যিটো ওলমি আছে সেইটোৱেই হৈছে ৰাজা দেৱৰয় যিগৰাকী মূল অভিযুক্ত আৰু এই যিটো ঘটনা এই হত্যাকাণ্ডৰ মূল অভিযুক্তৰ হৈছে এই বাসগৃহটো আৰু এই বাসগৃহটোতেই সেই ঘটনাটো সংঘটিত হৈছিল গতিকে এতিয়াও ইয়াৰ যিসকল ভাৰতীয় আছে প্ৰায় ভাৰতীয়সকল ইয়াত তলা বন্ধ তেওঁলোক কিছু ওলাই গৈছে দুই এঘৰ ভাৰতীয়হে কেৱলমাত্ৰ ইয়াত আছে আৰক্ষীৰ তৰফৰ হয়তো কিছু সময় পাছতে আৰক্ষী আয়ুক্তগৰাকীয়ে গোটেই ঘটনা কি ধৰণে সংঘটিত হৈছিল ইয়াৰ মটিভ অফ মাৰ্ডাৰ কি আছিল কি কাৰণত হত্যা কৰিব লগা এটা পৰ্যায়ত উপনীত হ'ল কি ধৰণৰ আচলতে সম্পৰ্ক আছিল পূৰ্বৰ সম্পৰ্ক আছিল নেকি এই যিগৰাকী যিগৰাকী ব্যৱসায়ী সেই ব্যৱসায়ীগৰাকীৰ সৈতে ৰাজাৰ পৰিয়ালটোৰ কিবা সম্পৰ্ক আছিল নেকি কিবা অবৈধ ইয়াত এই ধৰণৰ নাৰী দেহৰ সৈতে কিবা এই ধৰণৰ কথা ইয়াত জড়িত হৈ আছে নেকি কেইবাটাও এংগুলত ইতিমধ্যে আৰক্ষীয়ে ইনভেষ্টিগেশ্যন আৰম্ভ কৰিছে আৰু ইয়াৰ যিসকল লোক আছে এই লোকসকলক ইতিমধ্যে আৰক্ষীয়ে সোধপোছ কৰিছে ইয়াৰ পৰা আৰক্ষীয়ে কেইবাটাও ক্লু ইতিমধ্যেই এই যিটো হত্যাকাণ্ড হ'ল এই হত্যাকাণ্ডৰ ক্লু কেইবাটাও লাভ কৰিছে যে এই ঘটনাটো যিধৰণে সহজ এটা ঘটনা বুলি ভবা হৈছিল প্ৰথম পৰ্যায়ত গোটেই ঘটনাটো এটা সহজ ঘটনা নহয় ইয়াৰ আঁৰত কেইবাটাও কাৰণ আছে ইয়াৰ আঁৰত কেইবাটাও আচলতে প্ৰশ্নবোধক আছে কাৰণ যিধৰণে এগৰাকী ব্যক্তিক নিঃশংসভাৱে হত্যা কৰিলে দাঁত ভাঙি দিয়া হ'ল চকু আচলতে এটা উলিয়াই আনিবলৈ যত্ন কৰা হ'ল হাত ভৰি বান্ধি পেলাই এই যিটো মৃতদেহ আছিলে যিগৰাকী ব্যৱসায়ী সেই ব্যৱসায়ীগৰাকীৰ মৃতদেহ তাৰ পাছৰ ফালে পেলাই দিয়া হ'ল কিন্তু সকলোতকৈ ডাঙৰ কথা আৰক্ষীয়ে গোটেই যিটো ক্ৰাইম সেই ক্ৰাইমটোত এটা আৰক্ষীয়ে আচলতে এতিয়াও আৰক্ষীৰ বাবে ডাঙৰ প্ৰশ্নবোধক হৈ থাকিল যে কি ধৰণে হত্যা কৰাৰ পাছত যিটো মোবাইল ফোন সেই মোবাইল ফোন এটা অন্য মোবাইল ফোন এটা লৈ যিখন বস্তা আছিল সেই বস্তাৰ কাষতেই যিটো মোবাইল ফোন ৰাখিলে আৰু সেই মোবাইল ফোনৰ বেক কাভাৰত ফটো পালে ৰাজাৰ যি পৰিয়ালৰ দুগৰাকী ৰাজাৰ ভগ্নী আৰু মাতৃৰ ফটো সম্বলিত যিখন ফটোত এই যিগৰাকী লোক ব্যৱসায়ীগৰাকী সেই ব্যৱসায়ীগৰাকী লোক এডিট কৰি তাত দিয়া হ'ল গতিকে কিয় যদি গোটেই হত্যাকাণ্ড এই ধৰণে হত্যা কৰি কি ধৰণে এডিট কৰি তাত ফটো এখন তাত থৈ হ'ল সেইটো কথা কিন্তু এতিয়াও আৰক্ষীৰ কাৰণে প্ৰশ্নবোধক আৰক্ষীয়ে সেইখিনি কথাক লৈ আচলতে গোটেই ইনভেষ্টিগেশ্যন কৰিছে গোটেই তদন্ত প্ৰক্ৰিয়াটো আৰম্ভ কৰিছে আৰু যিগৰাকী ৰাজা দেৱৰয় সেই ৰাজা দেৱৰয়ক এতিয়াও সোধপোছ চলাই থকা হৈছে আনহাতে পৃথকে পৃথকে গোটেই কেইগৰাকী লোককে
তেলক কেতিমধ্যে হুতপুস কৰি থকা হৈছে কিন্তু ইয়াৰ পাছত অইটো কিছু সময় পাছতে গুটেই যেটো হামৰণি প্ৰক্ৰিয়া এই গুটেই যেটো হত্যাকাণ্ড হল এই হত্যাকাণ্ডৰ এটা হামৰণি আহিব কি কি কাৰণ ইয়া জড়িত হৈ আছিল কি কি কাৰণ নিশ্চয় তেলকৰ স্বীকাৰত গুটেতে হেখিনি কথা স্পষ্ট হ'ব আমি বিজয় হয় বিজয় আমি এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো আপুনি যেটো উল্লেখ কৰিছে আৰু কি সংবাদমেল সম্বোধন কৰিব গটিকে আৰু কি সেই কথাখিনি ৰাজহুৱা কৰিব আনুষ্ঠানিক কিছু মন্তব্য আমি সেইখিনি অপেক্ষা কৰিছো ধন্যবাদ জনাইছো মুহূৰ্তত বিজয় আপোনাক আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত